আজি ভিডিওটোত মই আপোনালোকক দেখুৱাম বুলি ভাবিছোঁ বনগাঁও ধাবাৰ কিছু পৰিৱেশ। পিছে বনগাঁও ধাবাখন আছে আমাৰ গোলাঘাট জিলাতে। গোলাঘাট জিলাৰ কমাৰগাঁৱৰ পৰা অকণমান আহি আপোনালোকে দেখিবলৈ পাবই বনগাঁও ধাবা বুলি ধুনীয়াকৈ লিখাই থাকিব। আৰু ভাবিলোঁ আজি এই ৰেষ্টুৰেণ্টখনৰ ভিতৰ ভাগ আপোনালোকক দেখুৱাই দিওঁ আৰু বস্তুবোৰৰ দামবোৰনো কেনেকুৱা কি সকলোবোৰ দেখুৱাই যাওঁ। আৰু এইফালে দেখিছেনে, মানে ৰেষ্টুৰেণ্টখনৰ নামটো যিদৰে বনগাঁও মানে বন লগা, ঠিক তেওঁলোকৰ ফ্ল'ৰখনো তেনেকুৱা, মানে গোটেই বনেৰে তেওঁলোকে ধুনীয়া ধুনীয়া ডিজাইন দি থৈছে। আৰু ইয়াতে বহি ফ্ৰণ্টৰ এইখন দেখিছে নহয়, এইখনো গোটেইখন বনৰ। গতিকে অকণমান অকণমানকৈ আপুনি সকলোবোৰ দেখুৱাই যাম। এতিয়া সোমাই যাব লৈছোঁ তেওঁলোকৰ ভিতৰফালে। তেওঁলোকৰ ভিতৰফালৰ পৰিৱেশটো দেখিছেনে ইমান বেছি ধুনীয়া হয়, চাফ চিকুণ হয়। আৰু এইফালে এই যে ঘৰটো, এই ঘৰটো সঁচাকৈ বহুত বেছি ধুনীয়া লাগিছে। মানে বাঁহ দি বনোৱা হৈছে, এইটো কাঠৰ নে বাঁহৰ, বহুত বেছি ধুনীয়াকৈ বনাইছে। গতিকে ঘৰটো চাই থকাৰ লগতে মই ভাবিলোঁ যে ৰেষ্টুৰেণ্টখনৰ ভিতৰ ভাগৰ ঘৰটো আপোনালোকক দেখুৱাই দিওঁ, মানে ভিতৰ ভাগৰ পৰিৱেশটো। ৰেষ্টুৰেণ্টখন সঁচাকৈ বহুত বেছি চাফ চিকুণ হয়, দেখিছে আপোনালোকে প্ৰত্যেকটো বস্তু বহুত বেছি ধুনীয়াকৈ চাফ চিকুণকৈ ৰাখিছে। যিহেতু আপোনাৰ ৰেষ্টুৰেণ্টত খাবলৈ আহিলে চাফ চিকুণটো মেইন। যদিহে চাফ চিকুণ হয় তেতিয়াহে খাবলৈ মন যায়, যদিহে লেতেৰা পেতেৰা হয় তেতিয়া হয়তো খাবলৈ কাৰোৱে মন নাযায়। প্ৰথমতে মই ইয়াতে বহিলোঁ, ইয়াতে খাম ভাবিছিলোঁ, কিন্তু ভাবিলোঁ মানে তেওঁলোকৰ ষ্টাফে আহি ক'লে যে আপোনালোকে যদি বাহিৰত খাম ভাবে মুকলি পৰিৱেশত তেতিয়াহ'লে তাতো খাব পাৰিব, তাত কেবিন ছিষ্টেম আছে। সেই গতিকে মই ভিতৰত নাখাই ভাবিলোঁ তেওঁলোকৰ বাহিৰৰ পৰিৱেশটো উপভোগ কৰিয়ে খাওঁ। আৰু বাহিৰ ফালে যে ইমান এটা ধুনীয়া এৰিয়া আছে মই ভবাই নাছিলোঁ, মানে মই বাহিৰ ভাগটো চোৱাই নাছিলোঁ, ডাইৰেক্ট আপোনাৰ ৰেষ্টুৰেণ্টখনৰ ভিতৰ ফালেই সোমাই গৈছিলোঁ। আৰু দেখিছে নহয়, বাহিৰতে ইমান ধুনীয়াকৈ তেওঁলোকে ডেকৰেশ্যনবোৰ কৰি ৰাখিছে। প্ৰথমতে ইয়াতে বহি কেইখনমান ফটো উঠাই ল'লোঁ আৰু তেনেকুৱাতে মোৰ চকু পৰিলে এই যে চৰাইকেইটা দেখিছেনে, এইকেইটা হৈছে টাৰ্কি চৰাই আৰু এইকেইটা আপোনাৰ বুঢ়া হৈ গ'ল, মানে ডাঙৰ ডাঙৰ টাৰ্কি চৰাই। এইকেইটা পিছে মই আজি প্ৰথম দেখিছোঁ, মানে ইমান ডাঙৰ হৈ যোৱা উটটো নিচিনা লাগিছে দেখিবলৈ, নহয়নে? চৰাইকেইটা দেখি সঁচাকৈ বহুত বেছি ভাল লাগিলে। আপোনালোকৰবোৰ ভিডিঅ' চাই থকা কাৰোবাৰ ঘৰত আছে নেকি ইমান ডাঙৰ ডাঙৰ টাৰ্কি চৰাই? আৰু এতিয়া মই সোমাই যাব লৈছোঁ তেওঁলোকৰ কেবিনটাৰ ভিতৰলৈ। পিছে কেবিনটোৰ ভিতৰলৈ সোমাই গ'লেও হয়, কিন্তু স্পেচটো বহুত বেছি ডাঙৰ হয়। আচলতে তিনিটা বা চাৰিটা মানুহে ইয়াত বহি খাবলৈ অকণমান ভাল নালাগিব, সেই গতিকে ভাবিলোঁ যে বেলেগ এটা সৰু কেবিনতে বহি খাম। আৰু এইফালে প্ৰথমতে আহি অকণমান বহিলোঁ, মানে ফটো মাৰিবলৈহে ইয়াত বহিছিলোঁ দেই। আৰু সঁচাকৈ ইয়াৰ পৰিৱেশটো বহুত বেছি ধুনীয়া হয়, যিসকল আহিছে তেওঁলোকেতো গম পায়, আৰু যিসকল অহা নাই আপোনালোকে এবাৰ আহি চাই যাব, ইয়াৰ পৰিৱেশটো সঁচাকৈ বহুত বেছি ধুনীয়া হয়। আৰু এই যে কেবিনবোৰ দেখিছে সৰু সৰু, যিটো কেবিনৰ ভিতৰত মই সোমাইছোঁ, এইটো পিছে চাৰ্জেবল হয়। যদিহে আপোনালোকে ইয়াত বহিব বিচাৰে তাৰ বাবদ এক্সট্ৰাকৈ এটা চাৰ্জ দিব লাগিব। আৰু এইফালে যে এই ঘৰকেইটা দেখিছে, এইকেইটা মানে এই গোটেইকেইটা আপোনাৰ চাৰ্জ দিব লাগিব এক্সট্ৰা এক্সট্ৰা। আৰু এইকেইটা সঁচাকৈ বহুত বেছি ধুনীয়াকৈ বনাই থৈছে, মই পিছে চাৰ্জ দি নাখাওঁ দেই। সেই গতিকে তাৰ পৰা ওলাই গ'লোঁ বেলেগ এটা কেবিনলৈ। মানে আপোনালোকে নাভাবিব যে ৰেষ্টুৰেণ্টখনৰ প্ৰতিটো কেবিনতে তেওঁলোকৰ এক্সট্ৰা চাৰ্জ আছে, প্ৰতিটো কেবিনতে নহয়, প্ৰায় তিনিটা চাৰিটামান কেবিনতে আপোনাৰ এক্সট্ৰা চাৰ্জ থাকিব। আৰু এইফালে মই সোমাই আহিলোঁ এইটো কেবিনলৈ, মই যিটো কেবিনত বহিছোঁ সেইটো পিছে ফ্ৰী দেই, কোনো ধৰণৰ চাৰ্জ দিবলগীয়া কেবিন নহয়। আৰু ভাবিলোঁ দেৰি নকৰি তেওঁলোকৰ আইটেমকেইটা এটা এটাকৈ টেষ্ট কৰোঁ আৰু কোনটোৰ সোৱাদ কেনেকুৱা হৈছে আপোনালোকক তাৰ ৰিভিউটো দিওঁ, সোৱাদটো কেনেকুৱা হৈছে তেতিয়া গম পালেহে আপোনালোক আহিব নহয় জানো। সেই গতিকে প্ৰথমতে টেষ্ট কৰিবলৈ লৈছোঁ তেওঁলোকৰ যিটো বাটাৰ নান আছিলে, বাটাৰ নানটো। পিছে তেওঁলোকৰ বাটাৰ নানৰ চাইজটো বহুত বেছি ডাঙৰ ডাঙৰ দেই, যদিহে এটা অৰ্ডাৰ কৰোঁ তেনেহ'লে মইতো অকলে খাব কেতিয়াও নোৱাৰোঁ। আৰু মই বাটাৰ নানৰ লগত টেষ্ট কৰিম ভাবিছোঁ যিটো ডাল ফ্ৰাই আছিলে, ডাল ফ্ৰাইটো, ডাল ফ্ৰাইটো বহুত বেছি ধুনীয়া বনাইছে। কিছুমানৰ ডাল ফ্ৰাই বুলি ক'লে আপোনাৰ মানে পূৰা দালি নিচিনা পানী কৰি দিয়ে, কিন্তু ইয়াত নহয়, তেনেকুৱা পূৰা ডাল ফ্ৰাইটো মানে পূৰা টেষ্টি বনাইছে। গতিকে বাটাৰ নানৰ লগত মই ডাল ফ্ৰাইটো টেষ্ট কৰিলোঁ, তাৰ সোৱাদটো যথেষ্ট ভাল পালোঁ। আৰু নেক্সট মই এতিয়া টেষ্ট কৰিম ভাবিছোঁ তেওঁলোকৰ যিটো চিলি চিকেন আছিলে, চিলি চিকেনটো। পিছে চিলি চিকেনটো মই টেষ্ট কৰি চালোঁ, তাৰ সোৱাদটো সঁচাকৈ বহুত বেছি ধুনীয়া হৈছে, মানে সাৰ চাৰ নাই আৰু, ধুনীয়া চিকেনটো ধুনীয়াকৈ তেওঁলোকে ফ্ৰাই কৰি দিছে, লগত আপোনাৰ নহৰু দিছে, কেপচিকেন জলকীয়াৰ পৰা আদি কৰি সকলোবোৰ দিছে, সোৱাদটো যথেষ্ট ভাল হৈছে। আৰু অকণমান জ্বলা হৈছিলে, যিটো জ্বলা হ'লে খাই ভাল লাগে। আৰু এইফালে এইটো হৈছে আপোনাৰ পনীৰ ফ্ৰাই নে তেনেকুৱা কিবা এটা দিছিলোঁ, আইটেমটো নাম কি আছিলে মই পাহৰিয়ে গ'লোঁ, কিন্তু এই আইটেমটো তেওঁলোকে যথেষ্ট ধুনীয়া বনাইছে। আৰু পনীৰৰ চাইজ চাওক, মানে বহুত বেছি ডাঙৰ ডাঙৰ চাইজ দিছে। গোটেইকেইটা আইটেমে মই টেষ্ট কৰিলোঁ, প্ৰত্যেকটো আইটেমৰ সোৱাদেই বহুত বেছি ভাল পালোঁ। মানে যদি মোক কোনোবাই কয় তুমি টেনৰ ভিতৰত কিমান দিবা, মই টেনৰ ভিতৰত এইখনক মানে পূৰা টেনেই দিম, যিহেতু আপোনাৰ ইয়াৰ সোৱাদটো যথেষ্ট ভাল হৈছে। শেষত ভাবিলোঁ কেইটামান ভাতৰ লগত দালি অকণমানো টেষ্ট কৰোঁ। আৰু এইফালে দেখিছেনে, এইফালে ভণ্টিও যিহেতু খাই আছে, তাইকো সুধিছোঁ সোৱাদটো কেনেকুৱা পাইছ, তাই ক'লে যদিহে মোক কোনোবাই নাম্বাৰ দিবলৈ দিয়ে তেনেহ'লে মই 10ৰ ভিতৰত 9 দিম। গতিকে আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে শেষত কমেণ্ট এটা কৰি জনাব নাপাহৰিব। আৰু যিসকলে পোনপ্ৰথমবাৰৰ বাবে মোৰ ভিডিঅ'টো পেজত চাই আছে তেওঁলোকে মোৰ পেজটো ফ'ল' কৰি দিব, লগতে ভিডিঅ'টো কিন্তু শ্বেয়াৰ কৰিব নাপাহৰিব দেই। আজিলৈ আহিলোঁ, বাই বাই।